হেল্ল ষ্টুডেণ্টছ, লৈ আছোঁ ধুবুৰী ডিষ্ট্ৰিক্টত হৈ যোৱা কম্পিউটাৰ চায়েন্সৰ কুৱেশ্যন পেপাৰখন। তেন্তে তোমাকে চাই যোৱা। এইখনে আছিলে ধুবুৰী ডিষ্ট্ৰিক্টত হৈ যোৱা কম্পিউটাৰ চায়েন্সৰ কুৱেশ্যন পেপাৰ। আৰু ইতিমধ্যে আমাৰ তৰফৰ পৰা 4খনকৈ ই বুক প্ৰস্তুত কৰা হৈছে চায়েন্স, মেথছ, ইংলিছ আৰু ছ'চিয়েল চায়েন্সৰ। তো যিসকলে কালেক্ট কৰা নাই তেওঁলোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গোটেইখিনি ডিটেইলছ দিয়া হৈ আছে, তাৰপৰা চাই তেওঁলোকে কালেক্ট কৰিব পাৰে। তো আজিৰ ভিডিঅ'ত এটা শেষ কৰিলোঁ কি পইচা ইউ কেন লাৰ্ণ।